নমস্কাৰ মোৰ নাম শ্ৰীমতী পৰিস্মিতা দত্ত মই ধেমাজি সুন্দৰ সেনানী মইনা পাৰিজাত এগৰাকী ষষ্ঠ শ্ৰেণীৰ ছাত্ৰী মই আজি আপোনালোকক লক্ষ্মীনাথ বেজবৰুৱাৰ বিষয়ে দুৱাখামান ক'বলৈ ওলাইছো ভুল হলে ক্ষমা কৰিব লক্ষ্মীনাথ বেজবৰুৱাৰ জন্ম হৈছিল ওঠৰশ চৌষষ্ঠি চনত তেওঁ দেউতাকৰ নাম আছিল দীননাথ বেজবৰুৱা আৰু মাতৃৰ নাম আছিল থানেশ্বৰী বৰুৱা তেওঁ বৰুৱাৰ জন্ম হোৱাৰ পিছত তেওঁ দেউতাক ব্ৰিটিছ অধিকাৰী কৰ্মচাৰী আছিল তেওঁ নগাঁৱৰ নাৱৰ বুকুত লক্ষ্মীনাথ বেজবৰুৱা হয় সেইদিনা আছিল লক্ষী পূৰ্ণিমা লক্ষী পূৰ্ণিমাৰ দিনা জন্ম হোৱাৰ বাবে তেওঁৰ নাম লক্ষ্মীনাথ ৰাখে ওঠৰশ ছিয়াশী চনত শিৱসাগৰ হাইস্কুলৰ প্ৰৱেশিকা পৰীক্ষাত উত্তীৰ্ণ হৈ তেওঁ কলিকতা উচ্চ শিক্ষা শিক্ষালৈ যায় কলিকতা চিটিত পৰীক্ষা কলেজত পৰা ওঠৰশ ঊনব্বৈ চনত স্নাতক ডিগ্ৰী গ্ৰহণ কৰে তেওঁ অসমীয়া সাহিত্যক আটাইকেইটা দিশতে বেজবৰুৱা হাতত দিছে তেওঁ অসমীয়া চুটি গল্প বোলাজনক হয় তেওঁৰ দ্বাৰা সাধু পুথিসমূহ হৈছে বুঢ়ী আই সাধু ককা দেউতা নাতি হাতী আৰু জুনুকা তেওঁ একমাত্ৰ উপস্যাসখনৰ নাম হৈছে পদুম কুঁৱৰী তেওঁ বেজবৰুৱা নাটসমূহ হল জয়মতী কুঁৱৰী আৰু সিংহ নাট বেলেমাৰ আদি কদমকলি আদি একমাত্ৰ কবিতা পুথি স্বদেশ প্ৰেম তেওঁৰ কবিতাত বেছি থাকে জোনবিৰি সুৰভি আদি তেওঁৰ চুটিগল্প পুথি লক্ষ্মীনাথ বেজবৰুৱা বাহি আলোচনী সম্পাদক কৰি উলিয়াইছিল তেওঁ মোৰ জীৱনৰ সোঁৱৰণ জীৱনৰ আত্মজীৱনৰ অসমীয়া সাহিত্য এপদ মূল্যৱান সম্পদ তেওঁ সাহিত্য পুথি সাহিত্য প্ৰতিটো দেশতে তেওঁ বেজবৰুৱাৰ নিজ দক্ষতা ৰাখি থৈ গৈছে বাবে তেওঁ সাহিত্য উপাধি বিভক্তি তেওঁ ৰসৰাজ উপাধিৰে সন্মানীয় ওঠৰশ চৌবিশ চনত তেওঁ গুৱাহাটী অধিৱেশনত লক্ষ্মীনাথ বেজবৰুৱাই অসমৰ সাহিত্য সভা সভাপতি আৰু অলংকৃত কৰি থৈ গৈছে অসমৰ জাতীয় সংগীত অ মোৰ আপোনাৰ দেশ লক্ষ্মীনাথ বেজবৰুৱা ওঠৰশ আঠষ্ঠি চনত মৃত্যু হয় আজীৱন অসমীয়া ভাষা আৰু বেজবৰুৱা তেওঁ আজীৱন ভাষাটো জাতিটোৰ হকে চিন্তা কৰা ব্যক্তিৰূপে লক্ষ্মীনাথ বেজবৰুৱা জীৱনৰ অসমীয়া মন মগজুত হৃদয় তথাপি লৈছে মই শেষত এটা কথা কওঁ মহাপুৰুষৰ চেকীয়ে জীৱনৰ আমিও কৰিব পাৰোঁ জীৱনৰ গঢ়ীত ধন্যবাদ